স্মৃতি কপাইছে রাজ্য। এনে সময়ত গছৰ তল অথবা তিৰপালৰ চালিৰ তলত জীৱন কটাইছে অজস্র গৃহহীন পৰিয়ালে। এয়া জোনাই তেলেমৰ একাংশ উচ্ছেদিত পৰিয়ালৰ বিপৰ্যয়ৰ ছবি। যোৱা 22 ডিচেম্বৰ তাৰিখে ৰেলৱে বিভাগ আৰু জোনাই আৰক্ষী প্ৰশাসনে তেলেমৰ ৰেলৱে ভূমিত বসবাস কৰা পৰিয়ালবোৰক উচ্ছেদ চলাইছিল। প্ৰশাসনৰ এই উচ্ছেদৰ পিছতে পুহমহীয়া এই হাড় কপোৱা ঠাণ্ডাত উচ্ছেদিত পৰিয়ালসকলে কণ কণ শিশুক লৈ এতিয়া গছৰ তলত শেষ আশ্ৰয়স্থান হিচাপে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। ইফালে ৰেলৱে বিভাগে ৰেলৱে ভূমিত বছৰ বছৰ ধৰি বসবাস কৰা পৰিয়ালসকলক তাৎক্ষণিকভাৱে এইদৰে উচ্ছেদ কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো আমাৰ ইয়াত সাহায্য এতিয়ালৈকে অহা নাই। মানুহে নাখায় নোবোৱায় মানুহ তেনেকৈ আছে, কিন্তু আমাক যদি ইয়াত খবৰ লোৱা মানুহ আছে, আমাৰ তেলেম আঞ্চলিকৰ TMBKৰ ফালৰ পৰা আমাক খবৰ লৈছে, এই জংঘলত যে ভাত খাইছে এইখিনি নিজৰ ভাত নহয়, বেলেগ মানুহে দিছে সেইবুলি খাইছে, আজি দুদিন পিছত ভাত খাই আছে ইয়াত। যদি আমাক এসপ্তাহমান আগত সময় দিলেহেঁতেন যে আপোনালোকে ইয়াৰ পৰা যাব লাগিব, আমি ঘৰবিলাক উচ্ছেদ কৰিম, নহয় যিদিনাখনে উচ্ছেদ কৰিব সেইদিনাখনে মাইকেদি এনাউন্স কৰি এঘণ্টাৰ সময় দিয়া হ'ল, বয় বস্তু উলিয়াই লৈ যাওক। কিন্তু সেইটো জানো সম্ভৱ, মানুহখিনি খোৱা বোৱাৰ ব্যৱস্থা নাই, থকাৰ বাসস্থান নাই, এতিয়া কি কৰিম আৰু, উপায় নাই, আৰু বেলেগত জগাও নাই, ক'তো এনেকৈ মাটি লৈ ৰখাও নাই, এতিয়া এই উপায় নোহোৱাতে ঠাণ্ডাত ল'ৰা ছোৱালী ফেমিলি লৈ কিনে গোটেইখিনি এনেকৈ এই ঠাণ্ডাতে তিৰপালতে আছোঁ আৰু। কিমান বছৰ আগতে আপোনালোকক নটিচ দিয়া হৈছিলে ইয়াৰ পৰা? আমাক যোৱা বছৰ 2 বছৰমান হৈছিলে। ৰেলৱে বিভাগ আৰু অসম চৰকাৰে উচ্ছেদিত পৰিয়ালক অতি শীঘ্ৰে পুনৰ সংস্থাপন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ কাতৰ আহ্বান জনাইছে উচ্ছেদিত পৰিয়ালে। নীলয় ভট্টাচাৰ্য ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। খেতি কপাইছে ৰাজ্য। এনে সময়ত গছৰ তল অথবা তিৰপালৰ চালিৰ তলত জীৱন কটাইছে অজস্র গৃহহীন পৰিয়ালে। এয়া জোনাই তেলেমৰ একাংশ উচ্ছেদিত পৰিয়ালৰ বিপৰ্যয়ৰ ছবি। যোৱা 22 ডিচেম্বৰ তাৰিখে ৰেলৱে বিভাগ আৰু জোনাই আৰক্ষী প্ৰশাসনে তেলেমৰ ৰেলৱে ভূমিত বসবাস কৰা পৰিয়ালবোৰক উচ্ছেদ চলাইছিল। প্ৰশাসনৰ এই উচ্ছেদৰ পিছতে পুহমহীয়া এই হাড় কপোৱা ঠাণ্ডাত উচ্ছেদিত পৰিয়ালসকলে কণ কণ শিশুক লৈ এতিয়া গছৰ তলত শেষ আশ্ৰয়স্থান হিচাপে জীৱন অতিবাহিত কৰিবলগীয়া হৈছে। ইফালে ৰেলৱে বিভাগে ৰেলৱে ভূমিত বছৰ বছৰ ধৰি বসবাস কৰা পৰিয়ালসকলক তাৎক্ষণিকভাৱে এইদৰে উচ্ছেদ কৰা বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। আমাৰ চৰকাৰৰ ফালৰ পৰা কোনো আমাৰ ইয়াত সাহায্য এতিয়ালৈকে অহা নাই, মানুহে নাখায় নোবোৱায় মানুহ তেনেকৈ আছে, কিন্তু আমাক যদি ইয়াত খবৰ লোৱা মানুহ আছে, আমাৰ তেলেম আঞ্চলিকৰ TMBKৰ ফালৰ পৰা আমাক খবৰ লৈছে, এই জংঘলত যে ভাত খাইছে এইখিনি নিজৰ ভাত নহয়, বেলেগ মানুহে দিছে সেইবুলি খাইছে, আজি দুদিন পিছত ভাত খাই আছে ইয়াত। যদি আমাক এসপ্তাহমান আগত সময় দিলেহেঁতেন যে আপোনালোকে ইয়াৰ পৰা যাব লাগিব, আমি ঘৰবিলাক উচ্ছেদ কৰিম, নহয় যিদিনাখনে উচ্ছেদ কৰিব সেইদিনাখনে মাইকেদি এনাউন্স কৰি এঘণ্টাৰ সময় দিয়া হ'ল, বয় বস্তু উলিয়াই লৈ যাওক। কিন্তু সেইটো জানো সম্ভৱ, মানুহখিনি খোৱা বোৱাৰ ব্যৱস্থা নাই, থকাৰ বাসস্থান নাই, এতিয়া কি কৰিম আৰু, উপায় নাই, আৰু বেলেগত জগাও নাই, ক'তো এনেকৈ মাটি লৈ ৰখাও নাই, এতিয়া এই উপায় নোহোৱাতে ঠাণ্ডাত ল'ৰা ছোৱালী ফেমিলি লৈ কিনে গোটেইখিনি এনেকৈ এই ঠাণ্ডাতে তিৰপালতে আছোঁ আৰু। কিমান বছৰ আগতে আপোনালোকক নটিচ দিয়া হৈছিলে ইয়াৰ পৰা? আমাক যোৱা বছৰ 2 বছৰমান হৈছিলে। ৰেলৱে বিভাগ আৰু অসম চৰকাৰে উচ্ছেদিত পৰিয়ালক অতি শীঘ্ৰে পুনৰ সংস্থাপন দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ কাতৰ আহ্বান জনাইছে উচ্ছেদিত পৰিয়ালে। নীলয় ভট্টাচাৰ্য ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।